নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰ আমাৰ Edustation Unacademic YouTube চেনেললৈ স্বাগতম জনাইছো আৰু আজি আমি পুনৰ ADRE গ্ৰেড 3 গ্ৰেড 4 ৰ লগতে আদাৰ যিখিনি ষ্টেট লেভেল কম্পিটিটিভ এক্সাম আছে তাৰ কাৰণে যিখিনি সোশ্যাল সায়েন্সৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে সেইখিনি আমি ডিসকাশন কৰিম যেহেতু আপোনালোকে নতুন সিলেবাস দেখিছে ADRE যত সোশ্যাল সায়েন্স নতুনকৈ এড কৰা হৈছে আৰু যৰ পৰা 30 মাৰ্কছৰ কোৱেশ্চন আহিব গতিকে আমাৰ কাৰণে সোশ্যাল সায়েন্সটো খুব বেছি ইম্পৰ্টেন্ট হ'ব যেহেতু 30 মাৰ্কছৰ কথা আছে 30 মাৰ্কছৰ কোৱেশ্চন আহিব আৰু যেহেতু যোৱাবাৰৰ যেটো ADRE আছিল হেতু সেবা বৰ্ডে কন্ডাক্ট কৰিছিল আৰু লগতে এইবাৰৰ যেটো ADRE এক্সাম আছে যেটো ADRE এতিয়া হ'বলৈ গৈ আছে 3rd গ্ৰেড এণ্ড 4th গ্ৰেড এই এক্সামটো কন্ডাক্ট কৰিব আমাৰ সেবা বৰ্ডে গতিকে আমি আপোনালোকলৈ সেবা বৰ্ডৰ আন্ডাৰত সোশ্যাল সায়েন্সৰ যিমানখিনি ইম্পৰ্টেন্ট চেপ্টাৰছ আছে সেই গোটেই চেপ্টাৰছখিনিৰ যিমানখিনি ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ আছে সেই গোটেই কোৱেশ্চনছখিনি আমি ডিসকাশন কৰি আছো গতিকে আজি আমি ইমাৰ্জেন্স অফ নিউ আইডিয়াছ মানে নতুন ভাৱৰ উত্থান তাৰ চেপ্টাৰছটোৰ যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে সেই কোৱেশ্চনছখিনি আমি ডিসকাশন কৰিবলৈ লৈছো গতিকে আহকচোন কোৱেশ্চনটোলৈ যাওঁ So question number 1 to say which religion was founded by Gautama Buddha? Option A আছে Hindu dharma, option B আছে Jainism, Jain dharma, option C আছে Buddha dharma, Buddhism, option D আছে Sikhism বা Sikh dharma. The correct answer to option C Buddhism বা Buddha dharma. আসলে 6th century BCE তেতিয়া Buddhist বিলাক মানে after Vedic civilization পিছত নতুন নতুন ধৰ্ম উত্থান ঘটিছিলে আৰু সেই কাৰণে চেপ্টাৰছটোৰ নাম দিয়া হৈছে নতুন উত্থান মানে গতিকে ইয়াত এটো সময়ত নতুন ধৰ্মবিলাকৰ ধৰ্মমতৰ সৃষ্টি হৈছিল যেনেকৈ ধৰি লওক বুদ্ধিজম জৈনিজম আহিছিলে আৰু গৌতম বুদ্ধই প্ৰতিষ্ঠা কৰা ধৰ্মটোৰ নাম আছিল বুদ্ধিজম হেতু সময়ত গৌতম বুদ্ধই প্ৰায় 600 চেঞ্চুৰী BCE এটা ধৰ্মৰ প্ৰৱৰ্তন কৰিছিল যেটো বুদ্ধিজম বা বুদ্ধ ধৰ্ম বুলি জনা গৈছে এটো খুব ফেমাস আছিল এনসেন্ট ইণ্ডিয়াৰ ফেমাস ধৰ্মটো আছিল বুদ্ধিজম তো কাৰেক্ট আনসাৰ হ'ব অপচন সি নেক্সট কোৱেশ্চন টুলে যাওঁ Question number 2 to say in which century did Gautama Buddha attain enlightenment? Gautam Buddha কোন শতিকাত জ্ঞান লাভ কৰিছিল? Option A 5th century BCE, option B 6th century BCE, খ্ৰীষ্টপূৰ্ব 6শ শতিকা, option C 7th century BCE, খ্ৰীষ্টপূৰ্ব 7ম শতিকা আৰু option D আছে 8th century BCE, খ্ৰীষ্টপূৰ্ব প্ৰায় 8ম শতিকা। তাৰ কাৰেক্ট আনসাৰ হ'ব option A 5th century BCE, খ্ৰীষ্টপূৰ্ব 5ম শতিকাতে মানে গৌতম বুদ্ধ এনলাইটমেন্ট জ্ঞান লাভ কৰিলে বুলি কোৱা হয় আৰু বুদ্ধ ধৰ্মৰ লগত চাৰিখন ঠাই আছে এখন আছে লুম্বিনী যত বুদ্ধৰ জন্ম লুম্বিনী বুদ্ধগয়া যত বুদ্ধ মানে গৈ পেলাই তেওঁ জ্ঞান লাভ কৰিব লৈছিল তাৰপিছতে আছিল লুম্বিনী বুদ্ধগয়া সাৰনাথ তাত তেওঁ ধৰ্ম প্ৰচাৰ কৰিছিল আৰু লগতে আছিল কুচাংগাৰ বা কুচিনগৰ যত তেওঁৰ মৃত্যু হৈছিল গতিকে খ্ৰীষ্টপূৰ্ব 5ম শতিকাতে মানে বুদ্ধ ধৰ্মই এনলাইটমেন্ট লাভ কৰিছিল গতিকে কাৰেক্ট আনসাৰ হ'ব অপচন এ 5th century BCE আৰু ক'ত আছিল তেওঁ হেতু হ'ব জায়গাটো হৈছে সাৰনাথ Question number 3 3 নম্বৰ প্ৰশ্নতে সুধিছে what was the real name of Buddha বুদ্ধৰ প্ৰকৃত নাম কি অপচন এ আছে সিদ্ধাৰ্থ গৌতম অপচন বি আছে মহাবীৰ অপচন সি আছে শুকা অপচন ডি আছে চন্দ্ৰগুপ্ত তাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন এ সিদ্ধাৰ্থ গৌতম গৌতম বুদ্ধৰ প্ৰকৃত নামটো হৈছে সিদ্ধাৰ্থ গৌতম তাৰ কাৰেক্ট আনসাৰ ইজ অপচন এ নেক্সট কোৱেশ্চন টুলে যাওঁ কোৱেশ্চন নম্বৰ 4 ত সুধিছে which concept is central of Buddhism বুদ্ধ ধৰ্মৰ কেন্দ্ৰীয় ধাৰণা কোনটো Option A আছে কৰ্ম option B আছে ধৰ্ম option C আছে নিব্বাণ and option D আছে মোক্ষ তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব option C নিব্বাণ বুদ্ধ ধৰ্মৰ যেটো সেন্ট্ৰেল যেটো কনসেপ্ট হয় সেই কনসেপ্টটো বা মূল যেটো তেওঁলোকৰ ধাৰণা সেই ধাৰণাটো হৈছে নিব্বাণ লাভ কৰিব লাগে আৰু তাৰ কাৰণে বুদ্ধই অষ্টম মাৰ্গ বুলি পথ দেখুৱাইছে গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো option C নিব্বাণ was the center concept of Buddhism next question টুলে যাওঁ question number 5 এ সুধিছে What is the holy book of Buddhism? বুদ্ধ ধৰ্মৰ পবিত্ৰ গ্ৰন্থখনৰ নাম কি? Option A আছে Vedas, option B আছে Upanishad, option C আছে Tripitaka and option D আছে জাতকৰ story বা জাতকৰ সাধুসমূহ। তাৰ কাৰেক্ট আনসাৰটো হ'ব Tripitaka, option C. বুদ্ধ ধৰ্মৰ যিখন পবিত্ৰ গ্ৰন্থ সেই পবিত্ৰ গ্ৰন্থখনৰ নাম হৈছে Tripitaka বুদ্ধ ধৰ্মৰ যিখন পবিত্ৰ গ্ৰন্থ সেই গ্ৰন্থখনৰ নাম হৈছে Tripitaka। Tripitaka শব্দৰ অৰ্থ আহে দেই Tripitaka শব্দৰ অৰ্থটো হৈছে তিনিটা পাচি Tripitaka বিনয় সূত্ৰ এণ্ড অভিধৰ্ম তিনিখন পিটক লগ হৈ প্লে আছে কাৰণ ত্ৰিপিটক বুলি কোৱা হয় এখনৰ নাম আছে বিনয় এখন আছে সূত্ৰ আৰু এখন আছে অভিধৰ্ম এটো কোৱেশ্চন খুব আহি থাকে দেই তেওঁলোকৰ ত্ৰিপিটক কিখনৰ নাম আহে আৰু ত্ৰিপিটক শব্দৰ অৰ্থ আহে ত্ৰিপিটক শব্দৰ অৰ্থ হৈছে থ্ৰী বাস্কেটছ মানে তিনিটা বাসি আৰু ইয়াৰ তিনিখন পিটক হৈছে বিনয় সূত্ৰ এণ্ড অভিধৰ্ম তো এটো এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন হয় আমাৰ কাৰণে সো এটা এনাউন্সমেন্ট আছিল আপোনালোকে যদি ADRE 2 যেটো 3rd গ্ৰেড 4th গ্ৰেড হ'বলৈ গৈ আছে লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰস্তুতি চলাই আছে তেতিয়া হলে আপোনালোকে আমাৰ ইয়াত যিমানখিনি আমি ইম্পৰ্টেন্ট সোশ্যাল সায়েন্সৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ আৰু ডিসকাশন কৰিছো সোশ্যাল সায়েন্সৰ লগতে আদাৰ যিবিলাক চেপ্টাৰছ আছে মানে আদাৰ যিবিলাক সাবজেক্ট আছে নতুন সিলেবাসৰ ওপৰত বেস কৰি বনোৱা যিবিলাক
সাবজেক্ট আছে তাৰ যিখিনি আপোনালোকক যদি ৰেকৰ্ডেড ভিডিঅ'ছ লাগে মক টেষ্ট লাগে ই বুকছ লাগে নোটছ কুৱেশ্যন বেংক লাগে তেতিয়াহ'লে আপোনালোকে এডুষ্টেশ্যন এপটো প্লে ষ্ট'ৰলৈ গৈ পেলাই ডাউনলোড কৰি ল'ব লাগিব সেই এপটো ডাউনলোড কৰিলে মানে তাতে আপোনালোকে ৰেকৰ্ডেড ভিডিঅ'ছ মক টেষ্ট ই বুকছ নোটছ লাগে কুৱেশ্যন বেংক লাগে আপোনালোকে পাই যাব আৰু যদি তাত আপোনালোকৰ কিবা অসুবিধা হৈছে তেতিয়াহ'লে স্ক্ৰীনত যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰে তেতিয়াও আপোনালোকে এই গোটেইখিনি মেটেৰিয়েল যিমানখিনি ষ্টাডি মেটেৰিয়েল আছে আপোনালোকে পাই যাব আপোনালোকক যি লাগে ৰেকৰ্ডেড ভিডিঅ'ছ লাগে বা মক টেষ্ট সিৰিজ লাগে আপোনালোকক ই বুকছ লাগে নোটছ আপোনালোকে আটাইখিনিয়ে ইয়াত পাব গতিকে আপোনালোকে সোনকালে কণ্টেক্ট কৰক যিহেতু এক্সামটো পালেহিয়ে আৰু যদি আপোনালোকে কেৱল মক টেষ্টৰ সিৰিজটোহে বিচাৰিছে মানে মক টেষ্টটো দি যদি আপোনালোকে নিজকে জুখি চাওঁ বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব পাৰে মানে মক টেষ্টটোৰো দি অকল ল'ব পাৰে তো ইয়াত আপোনালোকে জিকে ছ'চিয়েল চায়েন্স আছে ইংলিছৰ আছে মেথছৰ আছে ৰিজনিঙৰ আছে আপোনালোকক এটা লিংক দিয়া হ'ব এইটো ভিডিঅ'তে মানে এটা এপ্লিকেশ্যন থাকিব সেইটোত গৈ পিনে আপোনালোকে লগ ইন কৰিব পাৰে বা আপোনালোকে এডুষ্টেশ্যন এপটো ডাউনলোড কৰি ল'ব পাৰে মানে প্লে ষ্ট'ৰলৈ গৈ পেলাই এডুষ্টেশ্যন এপটো ডাউনলোড কৰিলেও আপোনালোকৰ হৈ যাব নহ'লে আপোনালোকে ইয়াত স্ক্ৰীনত যিটো কণ্টেক্ট নাম্বাৰ দিয়া আছে সেই কণ্টেক্ট নাম্বাৰটো আপোনালোকে জইন হৈ ল'ব পাৰে মানে কণ্টেক্ট কৰিব পাৰে তেতিয়াও আপোনালোকে পাব যদি আপোনালোকে কেৱল মক টেষ্টটো দি নিজকে জুখি চাব বিচাৰিছে যিহেতু এক্সামটো পালেহিয়ে আৰু আমি ইয়াত ছাবজেক্টখিনিও দি দিয়া হৈছে জিকে ছ'চিয়েল চায়েন্স ইংলিছ মেথছ এণ্ড ৰিজনিং গতিকে যিকেইটা একদম মানে মেইন আৰু এক্সামটোৰ কাৰণে গতিকে আপোনালোকে মানে কৰি চাব পাৰে নিজকে এবাৰ টেষ্ট আৰু যদি কিবা অসুবিধা হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰক নহয়তো আপোনালোকে প্লে ষ্ট'ৰত গৈ এডুষ্টেশ্যন এপটো ডাউনলোড কৰি লওক আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 6 হুইচ ৰিলিজন এম্ফেচিছ নন ভায়লেন্স এণ্ড ৱাজ ফাউণ্ডেড বাই মহাবীৰা মহাবীৰে কোনটো ধৰ্মৰ প্ৰৱৰ্তন কৰিছিল যিটো অহিংসাৰ ওপৰত গুৰুত্ব আৰোপ কৰে অপশ্যন এত আছে জৈনিজিম বা জৈন ধৰ্ম অপশ্যন বিত আছে বুদ্ধিজিম বুদ্ধ ধৰ্ম অপশ্যন চিত হিন্দুইজিম হিন্দু ধৰ্ম অপশ্যন ডি শিখ ধৰ্ম শিখিজিম আৰু কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ জৈনিজিম মহাবীৰে জৈন ধৰ্মৰ প্ৰৱৰ্তন কৰিছিলে আৰু জৈন ধৰ্ম অহিংসাৰ ওপৰত ভিত্তি কৰিয়ে মানে প্ৰৱৰ্তন কৰা হৈছিলে আৰু বুদ্ধ ধৰ্মৰো ঠিক তেনেকৈ অহিংসাৰ ওপৰত ভিত্তি কৰিয়ে মানে প্ৰৱৰ্তন কৰা হৈছিলে গতিকে এই দুইটা ধৰ্ম জৈনিজিম এণ্ড বুদ্ধিজিম বোথ আৰ নন ভায়লেন্স কিন্তু মহাবীৰে প্ৰতিষ্ঠা কৰাটো হ'ব জৈনিজিম বুদ্ধ প্ৰতিষ্ঠা কৰাটো গৌতম বুদ্ধ আৰু এটা কুৱেশ্যন ইয়াতে আহি যায় যে মানে গৌতম বুদ্ধ আৰু মহাবীৰ সমসাময়িক আছে দে আৰ কণ্টেম্পৰৰী অফ ইচ আদাৰ দুইজন ইজনে সিজনৰ সমসাময়িক আছিলে আৰু দুইটা ধৰ্ম প্ৰায় সমসাময়িক সময়তে প্ৰৱৰ্তন হৈছিলে আৰু প্ৰচাৰ হৈছিলে গতিকে ইয়াত যদি মহাবীৰৰ ধৰ্মটোৰ কথা হয় তেতিয়া জৈনিজিম হ'ব বুদ্ধৰ যদি ধৰ্মটো হয় বুদ্ধিজিম হ'ব কিন্তু দুইটাই আছিলে নন ভায়লেন্স তো ইয়াত যিটো কুৱেশ্যন সুধিছে মহাবীৰৰ কথা গতিকে কাৰেক্ট আনচাৰটো অপশ্যন এ জৈনিজিম নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 7 সুধিছে হোৱাট ইজ দ্য আল্টিমেট গ'ল অফ জৈনিজিম জৈন ধৰ্মৰ চূড়ান্ত লক্ষ্য কি অপশ্যন এত আছে এনলাইটমেণ্ট জ্ঞান লাভ কৰা অপশ্যন বিত আছে মোক্ষ অপশ্যন চিত আছে পৰিত্ৰাণ ছালভেশ্যন এণ্ড অপশ্যন ডিত আছে ৰিবাৰ্থ বা পুনৰ্জন্ম তো কাৰেক্ট আনচাৰটো অপশ্যন বি মোক্ষ যিহেতু প্ৰত্যেক ধৰ্মৰ এটা এটা চূড়ান্ত লক্ষ্য থাকে ন গতিকে জৈন ধৰ্মৰ যিটো চূড়ান্ত লক্ষ্য আছে সেই লক্ষ্যটো হৈছে মোক্ষ মানে মুখ্য প্ৰাপ্তি হ'ব লাগে সেইটোৱে হৈছে তেওঁলোকৰ চূড়ান্ত লক্ষ্য মানে তেওঁলোকৰ গ'ল আল্টিমেট গ'লটো হৈছে লক্ষ্য যেনেকৈ বুদ্ধ ধৰ্মৰ আল্টিমেট গ'লটো কি আছিলে নিব্বাণ ন তাৰ কাৰণে তেওঁ অষ্টমাৰ্ক কৈছে ঠিক তেনেকৈ জৈন ধৰ্মৰ যদি আল্টিমেট গ'লটোৰ কথা সোধে তেতিয়াহ'লে হ'ব মোক্ষ মানে মুখ্য লাভ কৰা নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 8টোৱে সুধিছে হুইচ অফ দ্য ফলোৱিং ইজ নট এ টিচিং অফ বুদ্ধিজিম তলৰ কোনটো বুদ্ধৰ শিকনি নহয় অপশ্যন এ আছে দ্য 4 নোবেল পাথ 4টা চিৰসত্য অপশ্যন বি দ্য 8th ফ'ল্ড পাথ অষ্টভুজ পথ অপশ্যন চি মিডিল ৱে মধ্যমা পথ এণ্ড অপশ্যন ডি দ্য 5 পিলাৰ্ছ তো ইয়াত কাৰেক্ট আনচাৰটো অপশ্যন ডি দ্য 5 পিলাৰ্ছ বুদ্ধ ধৰ্মৰ শিকনি নহয় দ্য 4 নোবেল পাথৰ কথা বুদ্ধই কৈছে 4টা চিৰসত্যৰ কথা কৈছে তেওঁ অষ্টমাৰ্গৰ কথা কৈছে দ্য 8th ফ'ল্ডৰ কথাও বুদ্ধ ধৰ্মই কৈছে যিহেতু নিব্বাণ লাভ কৰিব লাগে নিব্বাণ লাভ কৰিবলৈ তেওঁ অষ্টভুজ পথৰ কথাও কৈছে দ্য মিডিল ৱে মধ্যম পথৰ কথাও তেওঁ কৈছে যদি এনলাইটমেণ্ট লাগে বা যদি মানুহে নিব্বাণ বিচাৰিছে তেতিয়াহ'লে মধ্যম পথো ব্যৱহাৰ কৰিব পাৰে এই গোটেই তিনিটা ওপৰৰ গোটেই তিনিটা বুদ্ধ ধৰ্মৰ শিকনি হয় যদি শিকনি নহয় তেতিয়াহ'লে হ'ব অপশ্যন ডি দ্য 5 পিলাৰ্ছ দ্য 5 পিলাৰ ইজ নট দ্য টিচিং অফ বুদ্ধ তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি কিন্তু কেতিয়াবা ওপৰকেইটা আহি যায় দেই কোনটো বুদ্ধ ধৰ্মৰ হয় গতিকে ওপৰৰ গোটেইকেইটাই বুদ্ধৰ টিচিং হয় তো আমি এতিয়া নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 9 হু ৱাজ দ্য কণ্টেম্পৰেৰী অফ মহাবীৰ তলৰ কোনজন মহাবীৰৰ সমসাময়িক আছিল অপশ্যন এ অশোকা অপশ্যন বি চন্দ্ৰগুপ্ত মৌৰ্য অপশ্যন চি আলেকজেণ্ডাৰ দ্য গ্ৰেট আলেকজেণ্ডাৰ আৰু অপশ্যন ডি দিছে গৌতম বুদ্ধ তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি গৌতম বুদ্ধ আৰু মহাবীৰ দুইজন সমসাময়িক আছিলে গৌতম বুদ্ধ বুদ্ধ ধৰ্মৰ প্ৰৱৰ্তন কৰিছিল আৰু মহাবীৰ জৈন ধৰ্মৰ প্ৰৱৰ্তন কৰিছিল আৰু মই কৈছিলোঁ এই যে মহাবীৰ আগৰ ভিডিঅ'কেইটাতো আমি কৈছিলোঁ যে গৌতম বুদ্ধই যেতিয়া বুদ্ধ ধৰ্মৰ প্ৰৱৰ্তন কৰিছিলে সেইটো সময়তে একেটা সময়তে আৰু এটা ধৰ্মও মানে প্ৰচাৰ হৈ আছিলে আৰু প্ৰৱৰ্তন হৈছিলে সেইটো আছিলে জৈন ধৰ্ম গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি গৌতম বুদ্ধ আৰু মহাবীৰ জৈন কণ্টেম্পৰেৰী আছিলে ইজন সিজনৰ সমসাময়িক
আছিলে তো কাৰেক্ট আনসাৰ ইজ অপশন ডি গৌতম বুদ্ধ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 10 হোৱাট ইজ দ্য মিনিং অফ বুদ্ধ বুদ্ধ শব্দটোৰ অৰ্থ কি সো অপশন এ দ্য এনলাইটেড ওৱান আলোকিতজন জ্ঞানৰ মানে যিজন জ্ঞানী মানে অপশন বি দ্য গ্ৰেট ওৱান মহানজন অপশন সি দ্য ৱাৰিয়াৰ যোদ্ধা অপশন ডি দ্য পিসফুল ওৱান শান্তিপ্ৰিয়জন তো ইয়াত কাৰেক্ট আনসাৰটো হ'ব অপশন এ দ্য এনলাইটেড ওৱান আলোকিতজন যোন মানে একদম পুৰা আলোকিত জ্ঞানেৰে আলোকিত তেওঁ হ'ব তো কাৰেক্ট আনসাৰটো হ'ব অপশন এ দ্য এনলাইটেড ওৱান আলোকিতজন সো কাৰেক্ট আনসাৰ ইজ অপশন এ আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 11 হোৱাট ডাজ দ্য টাৰ্ম সংঘ ৰিফাৰ টু ইন বুদ্ধিজিম বৌদ্ধ ধৰ্মত সংঘ শব্দটোৱে কি বুজায় অপশন এ কমিউনিটি অফ মংস সন্ন্যাসীৰ সম্প্ৰদায় অপশন বি প্লেস অফ ৱৰ্শিপ পূজাৰ স্থান অপশন সি সেক্ৰেট টেক্সট পবিত্ৰ গ্ৰন্থ নে অপশন ডি মেডিটেশ্যন প্ৰেক্টিছ ধ্যানৰ অভ্যাস তো অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ কমিউনিটি অফ মংস বৌদ্ধ ধৰ্মত সংঘ শব্দটো আচলতে কমিউনিটি অফ মংস মংস মানে এই যিবিলাক মানে সন্ন্যাসী থাকে ন তেওঁলোকক মানে একেলগে কি বুলি কোৱা হয় সংঘ বুলি কোৱা হয় ভিক্ষু আৰু ভিক্ষুণী যিবিলাক পুৰুষ থাকে তেওঁলোকক ভিক্ষু বুলি কোৱা হয় যিবিলাক মহিলা থাকে তেওঁলোকক মহিলা সন্ন্যাসীবিলাকক ভিক্ষুণী বুলি কোৱা হয় দেই তো ইয়াৰ কাৰেক্ট আনসাৰটো অপশন এ কমিউনিটি অফ মংস সন্ন্যাসীৰ সম্প্ৰদায় নেক্সট কুৱেশ্যনটোলৈ যাওঁ আমি কুৱেশ্যন নম্বৰ 12 সুধিছে হু ৱাজ দ্য ফাৰ্ষ্ট তীৰ্থংকাৰ ইন জৈনিজম জৈন ধৰ্মত প্ৰথম তীৰ্থংকাৰ কোন আছিলে জৈন ধৰ্মৰ আচলতে তীৰ্থংকৰ বুলি কৈছিলে দেই গুৰুবিলাকক তীৰ্থংকৰ বুলি কৈছিলে তো ইয়াৰ অপশন এ দিছে পাৰ্শ্বনাথ অপশন বি ঋষভনাথ অপশন সি মহাবীৰ আৰু অপশন ডি আছে গৌতম তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপশন বি ঋষভনাথ ৱাজ দ্য ৰিয়েল ফাউণ্ডাৰ অফ জৈনিজম তেওঁ প্ৰথম তীৰ্থংকাৰ আছিলে আৰু জৈনিজমৰ ফাউণ্ডাৰ আছিলে কিন্তু জৈন ধৰ্মৰ প্ৰসাৰ বেছি হৈছিলে কাৰ সময়ত মহাবীৰৰ সময়ত গতিকে মহাবীৰক প্ৰৱৰ্তক বুলি কোৱা হয় কিন্তু একচুৱেলি যিজন ৰিয়েল ফাউণ্ডাৰ অফ জৈনিজম হয় সেইজন হ'ব আৰু প্ৰথম যিজন তীৰ্থংকাৰ সেইজন হ'ব ঋষভনাথ দ্য কাৰেক্ট আনসাৰ ইজ অপশন বি ঋষভনাথ বা ঋষভ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 13 হোৱাট ইজ দ্য বুদ্ধিষ্ট টাৰ্ম ফৰ দ্য চাইক্লিক অফ বাৰ্থ এণ্ড ৰিবাৰ্থ বুদ্ধ ধৰ্মৰ জন্ম আৰু পুনৰ্জন্ম বুজাবলৈ কি শব্দৰ ব্যৱহাৰ কৰিছিল অপশন এ ধৰ্ম অপশন বি সংসাৰ অপশন সি কৰ্ম এণ্ড অপশন ডি মোক্ষ তাৰ কাৰেক্ট আনসাৰটো হ'ব অপশন বি সংসাৰ বা সংসাৰ বুদ্ধ ধৰ্মত যিটো জন্ম আৰু পুনৰ্জন্ম মানে বাৰ্থ এণ্ড ৰিবাৰ্থৰ যিটো চাইক্লিক পিৰিয়ড সেইটো বুজাবৰ কাৰণে কি শব্দ ব্যৱহাৰ কৰা হৈছিলে সংসাৰ বা সংসাৰ ব্যৱহাৰ কৰা হৈছিলে তো কাৰেক্ট আনসাৰ ইজ অপশন বি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 14 which is a sacred symbol of in Jainism জৈন ধৰ্মৰ পবিত্ৰ প্ৰতীক কোনটো অপশন এ স্বাস্তিকা অপশন বি ওম অপশন সি ক্ৰেসেন্ট মুন অৰ্ধচন্দ্ৰ এণ্ড অপশন ডি নন অফ এবভ তো ইয়াৰ কাৰেক্ট আনসাৰটো অপশন এ স্বাস্তিকা আছিলে জৈন ধৰ্মৰ পবিত্ৰ প্ৰতীক তো কাৰেক্ট আনসাৰটো হ'ব অপশন এ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 15 which king played a crucial role in spreading Buddhism কোনজন ৰজাই বৌদ্ধ ধৰ্মৰ প্ৰচাৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল অপশন এ অশোকা অপশন বি চন্দ্ৰগুপ্ত মৌৰ্য অপশন সি বিম্বিসাৰা আৰু অপশন ডি চন্দ্ৰগুপ্ত ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অশোকাই কলিংগৰ যুদ্ধ জয় কৰাৰ পিছত বুদ্ধ ধৰ্ম গ্ৰহণ কৰিলে আৰু ইয়াৰ পিছতে তেওঁ বুদ্ধ ধৰ্মৰ প্ৰসাৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে তেওঁ আনকি তেওঁৰ যি পুতেক আৰু জীয়েক তাহাঁতকো তেওঁ বুদ্ধ ধৰ্মৰ প্ৰচাৰত জড়িত কৰোৱাইছিলে গতিকে কাৰেক্ট আনসাৰটো হ'ব অপশন এ অশোকা কুৱেশ্যন নম্বৰ 16 16 প্ৰশ্নতে সুধিছে where did Buddha deliver his first sermon মানে বুদ্ধই তেওঁৰ প্ৰথম ধৰ্মধ্বনি ক'ত দিছিল অপশন এ বুদ্ধগয়া অপশন বি সাৰনাথ অপশন সি লুম্বিনী এণ্ড অপশন ডি কুচিনগৰ বা কুচাংগাৰ এৰ কাৰেক্ট আনসাৰটো হ'ব সাৰনাথ বুদ্ধই তেওঁৰ প্ৰথম ধৰ্মধ্বনি ক'ত দিছিলে সাৰনাথত দিছিলে ইয়াত এটা কুৱেশ্যন আহিছে বুদ্ধ ধৰ্মৰ লগত জড়িত বা বুদ্ধৰ লগত জড়িত গৌতম বুদ্ধৰ লগত জড়িত চাৰিখন ঠাইৰ নাম আহে তো ইয়াত হ'ব লুম্বিনী সাৰনাথ কুচাংগাৰ আৰু বুদ্ধগয়া এই চাৰিখন ঠাই বুদ্ধৰ লগত জড়িত তো ইয়াত এইটো কুৱেশ্যন আহে গতিকে এই চাৰিখন ঠাইৰ নাম আপোনালোকে মনত থ'ব ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশন বি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 17 হোৱাট ডাজ তীৰ্থংকৰা মিন ইন জৈনিজম জৈন ধৰ্মত তীৰ্থংকৰৰ অৰ্থ কি অপশন এ টিচাৰ বা শিক্ষক অপশন বি লিবাৰেটেড সোল মুক্ত আত্মা অপশন সি সেভিয়াৰ ত্ৰাণকৰ্তা এণ্ড অপশন ডি গড বা ঈশ্বৰ তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপশন সি সেভিয়াৰ বা ত্ৰাণকৰ্তা তীৰ্থংকৰ মানে হৈছে ত্ৰাণকৰ্তা মানে গতিকে ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশন সি কুৱেশ্যন নম্বৰ 18লৈ যাওঁ 18 নম্বৰ কুৱেশ্যনে সুধিছে ইন হুইচ লেংগুৱেজ ৱে দ্য অৰিজিনেল টিচিং অফ বুদ্ধ ৰিটেন বুদ্ধৰ আদি শিক্ষা কোন ভাষাত লিখা হৈছিলে অপশন এ সংস্কৃত অপশন বি পালি অপশন সি প্ৰাকৃত আৰু অপশন ডি নান অফ এবভ তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপশন বি পালি বুদ্ধ ধৰ্মৰ যি আদি শিক্ষা আছিলে সেইবিলাক সকলো কি ভাষাত লিখা হৈছিলে পালি ভাষাত লিখা হৈছিলে তো কাৰেক্ট আনসাৰটো হ'ব অপশন বি পালি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 19
Which ancient university was a prominent center of Buddhist learning? কোনখন প্ৰাচীন বিশ্ববিদ্যালয় বুদ্ধ শিক্ষাৰ বিশিষ্ট কেন্দ্ৰ আছিল? অপশ্যন এ নালন্দা, অপশ্যন বি তক্ষশিলা, অপশ্যন সি বিক্ৰমশিলা, এণ্ড অপশ্যন ডি উজ্জয়িন। আৰু কাৰেক্ট আনচাৰটো অপশ্যন এ নালন্দা। নালন্দা বিশ্ববিদ্যালয় যিখন আছিলে বিহাৰৰ, সেই নালন্দা বিশ্ববিদ্যালয়খন বুদ্ধ শিক্ষাৰ বিশিষ্ট কেন্দ্ৰ আছিলে, তাৰমানে প্ৰমিনেণ্ট চেণ্টাৰ অফ বুদ্ধিষ্ট টিচিং। চ' কাৰেক্ট আনচাৰটো অপশ্যন এ নালন্দা বিশ্ববিদ্যালয়। And next question to let's down the last question. Question number 20. Who complete the teaching of Buddhi into the Tripitaka? Buddhor শিক্ষা কোনে ত্ৰিপিটকত সংকলন কৰিছিল? Option A Anand, option B Ashoka, option C Mahavira, and option D Upali. So a correct answer to option A Anand. Anande বুদ্ধ শিক্ষাৰ যিখিনি বুদ্ধৰ যিখিনি শিক্ষা আছিলে বা যিখিনি টিচিংছ আছিলে সেইখিনি ত্ৰিপিটকত সংকলন কৰিছিলে। তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ আনন্দ। গতিকে আজি আমি ইম্পৰ্টেণ্ট 20 কুৱেশ্যনছ ডিছকাশ্যন কৰিলোঁ ৰিলেটেড টু বুদ্ধিজিম এণ্ড জৈনিজিম। এই ইয়াৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছখিনি আহি থাকে আমাৰ এক্সামবিলাকত আমি পায়ে থাকোঁ। গতিকে আজি আমি বুদ্ধিজিম এণ্ড জৈনিজিমৰ ওপৰত ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰখিনি ডিছকাশ্যন কৰিলোঁ। আৰু ইয়াৰ নেক্সট ভিডিঅ'টো আমি ইয়াৰ পিছৰ যিখিনি পৰৱৰ্তী ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ আছে সেইখিনি আমি ডিছকাশ্যন কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ বন্ধুবিলাকলৈও শ্বেয়াৰ কৰি দিব। গতিকে আকৌ আমি নেক্সট ভিডিঅ'টোত লগ পাম।